ব্যয়বহুল হ'ব চাৰিচকীয়া বাহনৰ দাম। 1 এপ্ৰিলৰ পৰা বৃদ্ধি হ'ব বহু কোম্পানীৰ চাৰিচকীয়া বাহনৰ দাম। ইস্পাত, এলুমিনিয়াম আৰু অন্যান্য সামগ্ৰীৰ বৰ্ধিত মূল্যই গাড়ী নিৰ্মাণৰ ওপৰত পোনপটীয়া প্ৰভাৱ পেলাইছে। ব্যয়বহুল হ'ব চাৰিচকীয়া বাহনৰ দাম। গাড়ী নিৰ্মাণৰ ব্যয় বৃদ্ধিৰ বাবে কোম্পানীবোৰে এই সিদ্ধান্ত লৈছে। বহু কাৰ নিৰ্মাতাই 1 এপ্ৰিলৰ পৰা তেওঁলোকৰ গাড়ীৰ মূল্য বৃদ্ধি কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। টয়োটা, কিৰ্লোস্কাৰ মটৰ, টাটা মটৰ্ছ, BMW ইণ্ডিয়া আৰু মাৰ্চিডিজ বেঞ্চকে ধৰি কেইবাটাও কোম্পানীয়ে তেওঁলোকৰ বাহনৰ মূল্য বৃদ্ধি কৰিব। টাটা মটৰ্ছে ইয়াৰ বাহনসমূহৰ মূল্য 2-2.5% বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে। টয়োটাই সকলো মডেলৰ ওপৰত 4% বৃদ্ধি ঘোষণা কৰিছে। বিলাসী গাড়ী নিৰ্মাতা BMW ইণ্ডিয়াৰ সকলো গাড়ীৰ মূল্য 1 এপ্ৰিলৰ পৰা 3.5% বৃদ্ধি পাব। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিচ, BK ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।